ড্রাগসৰ বিৰুদ্ধে একচন মুডত অসম আৰক্ষী। ৰাজ্যৰ ইটোৰ পাছত সিটোকৈ প্ৰান্তত অসম আৰক্ষীয়ে চলাই গৈছে ড্ৰাগছৰ বিৰুদ্ধে অভিযান। কামৰূপৰ দদৰা আৰক্ষীৰ অভিযানত বৃহস্পতিবাৰে নিশাৰ ভাগত জব্দ লক্ষাধিক টকাৰ ড্ৰাগছ। গোপন খবৰৰ ভিত্তিত প্ৰায় 160টা নিচাজাতীয় কফ চিৰাপৰ লগতে প্ৰায় 7,200টাকৈ নিচাজাতীয় টেবলেটসহ জব্দ কৰিছে অভিযানকাৰী দলটোৱে বহু আপত্তিজনক নথি পত্ৰ। বৃহস্পতিবাৰে নিশাৰ ভাগত চলা এই অভিযানত অভিযানকাৰী দলটোৱে আটক কৰে আহেদুৰ ৰহমান আৰু আফজাৰুল ৰহমান নামৰ দুজনকৈ ড্ৰাগছ সৰবৰাহকাৰী। AS01EF0645 নম্বৰৰ ৱাগনৰ গাড়ীৰে গুৱাহাটী দিশৰ পৰা হাজোলৈ গৈ থকা অৱস্থাত আৰক্ষী অভিযান চলাই জব্দ কৰে ড্ৰাগছখিনি। হাজোৰ পৰা মুন্না কলিতাৰ ৰিপৰ্ট, TNL News।